জীব উদং খাসতিয়া বলিবলৈও ফুটা কৰিহে মাথো, যাৰ ফলত এক মৰ্মান্তিক সিদ্ধান্তৰ কাৰণ হৈ পৰিল দৰিদ্ৰতা। ককিলাৰ বালাচৰৰ বাসিন্দা সন্তোষ আৰ্য আয়ৰ পৰিমাণ অধিক নাছিল যদিও দুবেলা দুমুঠি খাই দুই সন্তানসহ পত্নীৰ সৈতে সংসাৰ সুখৰেই আছিল। কিন্তু কৰোণাৰূপী কাল ধুমুহাই তছনছ কৰি পেলালে সন্তোষৰ সংসাৰ। লকডাউনৰ ফলত আয় শূন্য হৈ পৰিল সন্তোষ আৰ্য। দুই কন্যা সন্তানক খুৱাই পিন্ধাই ডাঙৰ দীঘল কৰি এক উজ্জ্বল ভৱিষ্যত উপহাৰ দিয়াটো সন্তোষৰ বাবে হৈ পৰিল এক প্ৰকাৰ অলিক সপোন সদৃশ, যাৰ ফলত বাধ্য হ'ল এক মৰ্মান্তিক সিদ্ধান্ত গ্ৰহণ কৰিবলৈ। নিজৰ ডেৰমহীয়া আৰু দহ বছৰীয়া দুই কন্যা সন্তানক বৰপেটাত বিক্ৰী কৰিলে পিতৃ সন্তোষ আৰ্যই। টকাৰ লোভত নহয়, দুই সন্তানে যাতে ভোকত নাথাকি এমুঠি ভালদৰে খাবলৈ পায়, গ্ৰীষ্ম শীতৰ পৰা পৰিত্ৰাণ পাবলৈ এযোৰ কাপোৰ লাভ কৰে, তাৰ বাবেই এই কৰুণ সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হ'ল দুৰ্ভগীয়া পিতৃ সন্তোষে। মোৰ কথা এটা ছোৱালী সুখী হ'ব লাগে, সেইকাৰণে মই দিছোঁ। ঘৰতো দিছিলোঁ দহ দহ দিন হ'ল, ডাঙৰটো পৰখি দিছোঁ। অৱশ্যে কাৰণ যিয়েই নহওক, নিজ সন্তানক বিক্ৰী কৰাৰ ফলত ক্ষোভিত হৈ পৰে স্থানীয় ৰাইজ। ইতিমধ্যেই বৰঘোলা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সন্তোষ আৰ্যক। ককিলাৰ পৰা ৰফিকুল ইছলামৰ ৰিপৰ্ট, প্ৰাগ নিউজ।